Hello viewers, welcome to EduAid classroom. Saute class 10 or 2 মাহ বাগুৰি বয়। এতিয়া জুন মাহত তোমালোকে প্ৰথমটো ইউনিট টেষ্ট দিব গৈ আছা। সো অলৰেডি তোমালোকে গম পাইছা যে ইউনিট টেষ্ট বা হাফ ইয়াৰলি পৰীক্ষাৰ গুৰুত্ব কিমান বাঢ়ি পৰিছে যে এইবাৰ সেবাৰ একাডেমিক ক্যালেন্ডাৰটো আমাক একেখিনি কথাই কয়। সো EduAid ক্লাছৰুমে এই কথাকে আগধৰি MCQ লগতে পৰীক্ষাৰ প্ৰবেবল কোৱেশ্চনৰ এটা সিৰিজ চলাম বুলি ভাবিছো। তাৰে আজি প্ৰথমটো লেকচাৰ যত ইংলিছৰ কেইটামান প্ৰবেবল কোৱেশ্চনছৰ সেট লৈ আমি তোমালোকৰ ওচৰলৈ আহিছো। ঠিক আছে? সো তাৰে আজি লেকচাৰ 1 আৰু তোমালোকে অলৰেডি আই হোপ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিছাই আৰু যিসকল নতুন ভিউৱাৰ্ছ তেওঁলোকক মই EduAid ক্লাছৰুমলৈ ওয়েলকাম কৰিছো আৰু আমি আৰম্ভণিৰ পৰা এটা কথাই কওঁ যে উই অলৱেজ স্ট্ৰেছ অন কনসেপচুৱেল লাৰ্নিং কাৰণ অলৰেডি তোমালোকে দেখিছা যে এই বছৰৰ যোৱা বছৰৰ যিবিলাক পৰীক্ষাৰ পেপাৰ তোমালোকে পাইছিলা বা ফাইনালছৰ পেপাৰ দেখিছা তাত তোমালোকে দেখিছা যে কিমান ধৰণৰ কনসেপচুৱেল কোৱেশ্চনছ তেওঁলোকে বিচাৰিছিলে। তো তাৰে কেইটামান কোৱেশ্চনছ পলম নকৰি আৰম্ভ কৰো। লগতে হোমৱৰ্ক থাকিব, তোমালোকৰ কাৰণে ডিসকাশন থাকিব, তোমালোকে কমেন্টত জনাবা কেনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোকক আৰু লাগে। সো লেটস স্টাৰ্ট। কোৱেশ্চন নম্বৰ 1। সো তোমালোকে গম পাইছা যে সেবাই যিখন একাডেমিক ক্যালেন্ডাৰ জাৰি কৰিছে তাত তেওঁলোকে কৈছে যে এপ্ৰিল আৰু মে মাহৰ সিলেবাস মতে তোমালোকে পাইছা চাগে এখন সবৰে লগত যে লেটাৰ টু গড টাইগাৰ ইন দ্য জু টেন্সেস আৰু মে মাহত নেলসন মেণ্ডেলা আমাণ্ডা আৰু ডিটাৰমিনাৰ্স লগতে লেটাৰ ৰাইটিং স্পোকেন ইংলিছৰ 1 2 আৰু 3 4 5 লেভেলছৰ কোৱেশ্চন তোমালোকৰ প্ৰথমটো ইউনিট টেষ্টত আহিব দ্যাট ইজ গোইং টু হ্যাপেন ইন দ্য মান্থ অফ জুন। কৈছে যে মোস্ট প্ৰবাবলি 1ৰ পৰা 8 জুনৰ ভিতৰত পৰীক্ষাটো হ'ব। সো কয় নহয় যে যেটো আমি পৰীক্ষা কৰি প্ৰস্তুতি চলাব লাগে সেইটো আমি দেৰিলৈকে চলাই লাভ নাই। হয় বহুতে ভাবিব পৰা জুন মাহত হ'ব, এইটো আমি কোন মাহত কথা পাতিছো মে মাহত বা এপ্ৰিল মাহত। সো বেটাৰ পিছলৈ চাম নহয়, এইটো নকৰিবা। কাল কৰে সো আজ কৰে সো আব। সো এইটো কথাই কৈ পেলাই আমি কওঁ যে তোমালোকে এতিয়াৰ পৰাই কিন্তু খৰচি মাৰি টেক্সট বুকখন পঢ়া কাৰণ তোমালোকে যদি এতিয়াও ভাবিছা যে মই যোৱা 5 বছৰৰ ইউনিট টেষ্টৰ কোৱেশ্চন পেপাৰ কৰিম আৰু পাই যাম, আমি কেতিয়াও নকওঁ যে এই কেইটা প্ৰশ্নই আহিব। আমি কৈছো কি এনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোকে পৰীক্ষা পাব পাৰা। সো দেয়াৰফৰ প্যাটাৰ্নটোত মন কৰিবা, টেক্সট বুকখন ভালকে পঢ়িবা যত দেখা পাবা তোমালোকে যে আমি কেনেকেনো প্ৰশ্নবিলাক বাছি ওলাব লাগে। ইনফেক্ট তোমালোকে নিজেও প্ৰশ্ন কৰি জনাবাচোন এনেকুৱা এটা প্ৰশ্ন পাইছিলো কি হ'ব স্যাৰ উত্তৰটো আমি পাৰা নাই বা এনেকুৱা প্ৰশ্ন আহিব পাৰে নেকি বুলি কমেন্টত কবা আমাক। সো আজিৰ সেশনটোত আমি এপ্ৰিল মাহৰ যিখিনি সিলেবাস তোমালোকৰ ক্যালেন্ডাৰত দিছে দ্যাট ইজ আ লেটাৰ টু গড দেন টাইগাৰ ইন দ্য জু আৰু টেন্সৰ কেইটামান প্ৰবেবল কোৱেশ্চনছ লৈ পেলাই আহিছো। সো পলম নকৰো। সো ইয়াৰে দেখা পাইছা। সো লেকচাৰ সিৰিজ তেনেকে আগবাঢ়ি যাব। যদি কোৱা যে তোমালোকে আৰু ইয়াৰ কোৱেশ্চন লাগে দিট ইজ MCQ 1 তোমালোকে প্লেলিষ্টখন ভালকে মন কৰিবা। কোৱেশ্চন নম্বৰ 1 বাঞ্চ অফ ক্ৰুকস কৰ পৰা দিছে গম পাইছা নহয়? লেটাৰ টু গড নহয় জানো যত বিচাৰিছে কোৱেশ্চনটো যে বাঞ্চ অফ ক্ৰুক পিক দ্য অপশন দ্যাট ডাজ নট মেচ। এইবিলাক ওয়ার্ড অলপ ভালকে মন কৰিবা এতিয়া। ডাজ নট মেচ, মেচেস উইথ বাঞ্চ অফ। এই বাঞ্চ অফ শব্দটোৰ লগত কোনটো শব্দ মেচ নকৰে পাৰিবা চাগে নহয় জানো? সো নিজে নিজে ভিডিওটো পজ কৰি চাবা যে মইতো আনসাৰ কিটা দি আছো কিন্তু মই দিয়াৰ আগত তোমালোকে আনসাৰটো দিব চাবা। আচ্ছা এইটো বাঞ্চ অফ কিজ হ'ব পাৰি না, আমিতো বাঞ্চ অফ কিজ কওঁ, এইটো হ'ব নোৱাৰে। সো বাঞ্চ অফ গ্রেপস কোৱা হয়, বাঞ্চ অফ ফ্লাৱাৰ্স কয় নহয় জানো? সো বাঞ্চ অফ আইল্যান্ডস ইজ দ্য ইনকারেক্ট এক্সপ্রেশন। সো ডাজ নট ম্যাচ ইজ দ্য ওয়ার্ড আইল্যান্ড, অপশন ডি ঠিকে আছিল। নেক্সট বেসড অন দ্য ডিটেইল অফ দ্য হাউস। কোৱেশ্চনৰ প্যাটাৰ্ন বিলাক মন কৰিবা। 9ত অকনমান তেনেকুৱা ধৰণৰ কোৱেশ্চন পাইছিলা তোমালোকে। যিসকল নতুন ভিউৱাৰ্ছ তেওঁলোকক কৈছো যে তোমালোকে চাবা যে কি বিচাৰিছে ইয়াতে। দিস ইজ কনসেপ্ট যে তোমালোকৰ কিতাপৰ প্ৰথম প্যাৰাগ্ৰাফটোত আছে যে লেঞ্চৰ ঘৰটো ক'ত আছিল অন দ্য ক্ৰেষ্ট অফ আ লো হিল বুলি কৈছিল প্ৰথম প্যাৰাগ্ৰাফটো। দা হাউস বুলি গল্পটো আৰম্ভ হৈছে নহয় জানো? এইটোৰ পৰা কোৱেশ্চনটো ফ্ৰেম হৈছে। চোৱা based on the detail of the house's location how can it be best described? কেনেকে ক'ব পাৰা ঘৰটো মেজেষ্টিক। মেজেষ্টিক মানে কি ধৰা এই যে আমাৰ শাহৰুখ খানৰ ঘৰ, আম্বানীৰ ঘৰ, অমিতাভ বচ্চনৰ ঘৰ এইবিলাক মেজেষ্টিক ঘৰ হ'ব পাৰে নহয় জানো? গ্ৰ্যান্ড এটা। সো মেজেষ্টিক আছিল জানো? না আছিল চাগে। ইউনিক বুলি বহুতে ভাবিব পাৰে বাট ইউনিক মানে কি অনন্য মানে বেলেগতকে বেলেগ সেপাৰেট ইউনিক বাট হেতু ইউনিকো না আছিল চাগে। কাটিলু ইম্পোজিং দুই এটা কোৰ পৰা স্যাৰ টান টান ওয়ার্ডস এবিলাক কোৰ পৰা কেনেকে পায় আপুনি কোৰ পৰা আনে বাট ইম্পোজিং ইজ ভেরি গ্ৰান্ড মেজেষ্টিক একে ধৰণৰ। সো এইটোও নহয়
বাকি থাকিল কি সলিটাৰী মান তাতে আমি এটা ওয়ার্ড পাইছিল নহয় অনলি একমাত্ৰ ঘৰ আছিল গোটেই ভ্যালিটোত নহয় জানো অকলখৰীয়া আছিল তেওঁ সো দ্যাটস ওয়াই আনসার শুড বি অপশন বি এনেকুৱা ধৰণৰ প্ৰশ্ন কয় কনসেপচুয়াল কোয়েশ্চন মুভিং অন they are new coins which poetic device এইটো নতুনকে দিয়া কৰিছে নহয় যোৱা বছৰ দুটা ফাইনালছত সো এতিয়াৰ পৰা প্ৰত্যেকটো চ্যাপ্টাৰত প্ৰত্যেকটো প্ৰশ্নত poetic device মন কৰিবা সো poetic deviceৰ কোয়েশ্চন আমি কিন্তু চাব লাগিব আমি আৰু ভিডিওস লম আমাৰ প্লেলিস্ট থাকিব poetic device লৈ পেলাই so they are new coins which poetic device is used here গটেকিটা মই এটা এটাকে বুজাব নাযাও এতিয়া জাস্ট আমি অলপমান সৰুকে কৈছো যে poetic device বুলি কতে বহুত কেইটা অলংকাৰ যাক কোৱা হয় তো নিউ কয়েন্স ডাইৰেক্টলি সেই মানে যেটা বৰখুনৰ টপাল কেইটাক নতুন পইচাৰ লগত তুলনা কৰিছে লাইক বা এস নাই কোৱা এই কাৰণে সিমিলি নহয় পার্সনিফিকেশন নহয় অক্সিমরন নহয় ইট ইজ মেটাফর যদি জানিব লগিয়া থাকে তোমালোকে জনাবা যে poetic deviceৰ ডিটেইলস কক আৰু আমাৰ এপ্লিকেশনত আমি এটা poetic device ডিসকাস কৰিম so তোমালোকে আমাৰ যদি প্ল্যান সাবস্ক্রিপশন টু লৈ লোৱা then you will be getting all these kind of explanations in detail as well moving on what do you mean by huge mountain of clouds ডাৱৰৰ পাহাৰ নহয় কোৱেশ্চন বিলাক প্ৰথম প্যাৰাগ্ৰাফৰে কোৱেশ্চন সোৱা very high clouds dark clouds making hilly pattern clouds promising heavy rain it has to be huge mountain of clouds বৰখুন দিব সাগে এটো ইমান টান নহয় পাৰিছা মোৰ বধৰে going with d moving on 30টা কোৱেশ্চন লৈ আইছিলো গতে ভিডিওটোৰ শেষলৈকে থাকিবা প্লাস তোমালোকৰ কাৰণে এটা হোমৱৰ্ক থাকিব না এটোৱে দি দিও ন হোমৱৰ্কটো পাৰিবা সাগে let's see how it goes they give the synonym of solitary জানা সাগে এইবিলাক শব্দৰ মিনিং সিনো এন্টো ভালকে চাবা সিনো মানে সিমিলার এনেকে মনত ৰাখা সিনো সিমিলার এন্টো অপোজিট ইয়াতে কি বিচাৰিছে synonym of solitary মনত ৰাখিবা I'll be waiting for your responses question number 5 is hw মানে homework আমি দি দিলু fine চলো moving on Lencho wrote one of the easiest of the day লেঞ্চই কেইখন চিঠি লিখিছিল ভগৱানক এখন লিখিছিল ন এখন তো লিখিছিল স্যার কিন্তু স্যার অলপমান খং উঠি আৰু এখন লিখিল নেকি দুখন লিখিছিল এক্স্যাক্টলি ধৰিব পাৰিছা সো লেঞ্চো wrote how many letters he wrote 2 letters to God yes exactly option B which of the following is a synonym আকো সিনো বিচাৰিছে synonym of attached মানে লাগি থকা নহয় finished হ'ব নোৱাৰে rested হ'ব নোৱাৰে suffixed হ'ব নোৱাৰে it should be affixed মানে লাগি গল নহয় সো অপশন ডি এইবিলাক সিনোএন্টো ভালকে বুজিম নম্বৰ 8 লেঞ্চো wrote the second letter to God as he was মোৰ মতে এনেকুৱা ধৰণৰ কোৱেশ্চনৰ কাৰণে তোমালোকে প্ৰস্তুত হ'বা so these are the questions that demand your proper understanding of the text question number 8 অকন ভালকে চাবা কি কৈছে যে লেঞ্চো wrote the second letter to God মনত ৰাখিবা এইবাৰ কিন্তু আমাৰ মেট্ৰিকৰ পাস পার্সেন্টেজ কমি গৈছে তোমালোকৰ বেষ্টৰ ওপৰত দায়িত্ব অলপ বাঢ়ি গৈছে কেনেকৈ বাঢ়ি গৈছে যে কাৰণ 2-3 বছৰ আগত আমাৰ ফলাফল 70sত আছিল নামি পেলাই 60s হল সো এতিয়া গোটেই অসমে তোমালোকৰ বেষ্টলৈ বাদ চাই যাব যে 2026ত hslc ফাইনালৰ ৰিজাল্ট কেনেকুৱা হয় কাৰণ আমি গম পাও বাৰে বাৰে আমি কওঁ যে আমাৰ কিন্তু তোমালোকে ৰিজাল্ট ভাল কৰিবই লাগিব আৰু এনেকুৱা ধৰণৰ কোৱেশ্চনছে কি বিচাৰিছে তুমি কিমান চ্যাপ্টাৰটো বুজি পাইছা লেঞ্চই কিয় দ্বিতীয়খন চিঠি লিখিছিল কিয় লিখিছিল হি বহুত হ্যাপি আছিল কাৰণে লিখিছিল নেকি প্ৰথম অপচনতে কাটিবা এটুক আমি কওঁ এলিমিনেশন প্ৰসেস যদি দেখিছাই অলপমান ট্ৰিকি লাগিছে টান লাগিছে বাদ দিব চাবা যে লেঞ্চো তো হ্যাপি না আছিল এটু সিধা কাটিলু মানে সি আমাৰ আনসাৰ নহয় কিউৰিয়াস আছিল জানো লেঞ্চো আগ্ৰহী কিউৰিয়াস নহয় গ্ৰেটফুল কৃতজ্ঞত হি হোৱাই নাছিল তেতিয়ালৈকে নহয় জানো তাৰটো অলপমান মনত খং ভাৱ আছিল এইটো যদি আমি কাটিব পাৰো মানে আমি বেষ্ট অপশনটো চাও আনহ্যাপি হয় অসন্তুষ্ট কিমান পাইছিল 70 পেজছ বিচাৰিছিলে 100 পেজছ নহয় সো আনহ্যাপি আশা তাৰ আছে উম্মীদ পে দুনিয়া কায়েম হে সো লেঞ্চো বিচাৰিছে কি মোৰ আশা আছে এন্ড হি ওয়াজ কনফিডেন্ট কি গড উড নেভাৰ কাইন্ড অফ discourage him so option B is the best pick bhalke saba enuka prashnor karone moving to number 9 on reading lencho's second letter ibilak mon koriba first letter second letter reading question is very important karon time paba porikhat pray 1.5 ghonta somoy paba finals er kotha patisu half yearly ba unit test or iman somoy nidibo pare but still you read the question carefully to find out what they are demanding
On reading Lencho's second letter, the postmaster was. কি হৈছিল? লেঞ্চৰ চিঠিখন পঢ়ি postmaster বহুত সন্তুষ্ট হৈছিল, বহুত আচৰিত হৈছিল, বহুত সন্মানিত হৈছিল, নে অকণমান কনচাৰ্নড হৈ গৈছিল, তেওঁ ডিসমেইড হৈ গৈছিল? নহয়, আনসাৰ শুড বি অপশন বি। মুভিং টু 10. To whom did Lencho say? That's an easy one again. এইবিলাক মন কৰিবা, লেঞ্চই কেইটামান লাইন কৈছে that we hope we'll get some water woman. ইয়াত যেনেকে কৈছে a plague of locusts, locust এই ইনসেক্ট বিলাক would have left more than this. কাক কৈছিলে এই কথাখিনি? wife, god, sons, postman, postmaster. নহয় নহয় হয়নে? এইটো his sonsক কৈছিল। So godক তো কোৱা নাই, wife-ক কোৱা নাই, তেওঁ লৰাখিনিক কৈছিল যে to whom did Lencho say a plague of locusts would have left more than this. 11. Lencho আমি শেষ কৰিলো। টাইগাৰ ইন দ্য জু যোৱাৰ আগতে আমি কেইটামান গ্ৰামাৰ টেন্সৰ কোৱেশ্চনৰ চইচ চাই লওঁ, ঠিক আছে? এইটা প্ৰেক্টিস কৰিবা, কমন নহয়, কনসেপচুৱেলি বুজিব যত্ন কৰা কিয় এইবিলাক আনসাৰস হৈ আছে। ফোন মি when you, ফোন মি when you, প্ৰেজেন্ট টেন্সৰ কথা কৈছে, ফোন মি when, সো হেড হ'ব নোৱাৰে, ইউৰ লগত হেজ হ'ব নোৱাৰে, are having we can't use, should be you have time, that should be option B. Moving on. খুব কমন টাইপ অফ প্ৰবলেম, খুবে বহুতে ইয়াতে ভুল কৰে। আমি বহুতবাৰ কওঁ এইটো কথা, যেতিয়া তুমি ৰিসেন্টলি দেখা পাইছা এই ওয়ার্ড কিটা পাৰিলে মনত ৰাখিবা, সে ৰিসেন্টলি, অলৰেডি, জাস্ট নাও, etc. kind of expressions denote indefinite past time. যেতিয়া indefinite past time আমি কওঁ, বহুতে রিসেন্টলি লগত simple past ইউজ কৰে, that's a kind of an incorrect use এটা হ'ব। So recently the price of petrol went up নহয়, is going নহয়, will go হ'ব নোৱাৰে, so it should be has gone. Recently মানে present perfect tense, already মানে present perfect tense, তেনেকে অকল মনত ৰাখিবা। Yet আকৌ এটা, they start their classes yet, they start their classes, question to not start হ'ব লাগিছিল, অকল start আহিছে, no problem, they not start their the classes yet, এতিয়ালৈকে আৰম্ভ কৰা নাই। yet মানেও কি? প্ৰেজেন্ট পারফেক্টতে বুজায়, did not নহয়, not start নহয়, had not নহয়, have not started, be the answer, option B. Moving to question number 14. They will read the report fully before they. খুব এটা কমনলি ভুল কৰা কেতিয়াবা দেখা যায় কোৱেশ্চনটো, যে ইয়াতে আমাৰ সাবজেক্টটো কি আছে? প্লুৰেলত আছে, নহয়? They will fully report the report before they. Anyone watching the video thinking that answer to A হ'ব পাৰে নেকি? মই তাহাতক কৈ দিওঁ answer to A হ'ব নোৱাৰে, কাৰণ subject is in the plural number. যদি সাবজেক্টটো বহু বচনত আছে, ভাৰ্বৰ লগত s বা es লাগিব নোৱাৰে। will মানে future, so past দুটা কাটিলো, answer will be they before they vote will be the answer. votes কিয় নহয় ভালকে বুজি চাবা, ওকে? তো এই ধৰণৰ বস্তুবিলাক বুজিব লাগে। জাস্ট অলপ দেৰি আগতে কলো, যদি আমি জাস্ট দেখা পাইছো, that means we are talking about present perfect tense. the clock has just struck, এটা ঘড়ি হয়নে? the clock has লাগিব, has just struck, option A be the answer. ভাল প্ৰশ্ন। she teared the page and left the room. আৰু এটা খুব কমনলি কেতিয়াবা ভুল কৰা দেখা যায়, নোট কৰিবা কপিত তোমালোকে, and বা as soon as, and বা as soon as যেতিয়া আমি ইংলিশ ল্যাঙ্গুয়েজত ইউজ কৰো, that means the sentence will have how many parts? the sentence will have 2 parts. the clue is very simple. একফালে যেটো টেন্সৰ পাৰ্ট দিয়া থাকিব, আনটো ফালেও একেটা পাৰ্টে হ'ব। yes, একফালে সাপোজ এটা মন কৰা, এটা সাইড দিয়া আছে, বুজি পাইছো নহয় সবে? she teared the page and left the room. এই যে এন্ডৰ পিছত এটা সাইড দিয়া আছে, কোন টেন্স দিয়া আছে? v2 মানে সিম্পল পাস্ট টেন্স। এইফালে যদি ভাৰ্বৰ পাস্ট টেন্স আছে, এইফালেও ভাৰ্বৰ পাস্ট টেন্সেই হ'ব। সো ইয়াতে হেড নহয়, সিম্পল পাস্ট লাগে, হেজ নহয়, tears নহয়, it should be option C, that is store. tear or past tense, store এইবিলাক অকন irregular verb forms জানা তোমালোকে। moving to 17 number question. each of the mistakes, each মানে singular, each of the mistakes has to be corrected before the final exam. যদি কিবা মিস্টেক আছে, এতিয়াই আমি কারেক্ট কৰি কৰি গৈ থাকো। আৰম্ভ এতিয়াৰ পৰাই কোৱা, এনেকুৱা নহয় কি পৰীক্ষাৰ আগত ভিডিও বিচাৰি ফুৰিছা কি প্ৰবেবল কোৱেশ্চনৰ ভিডিও আছে, নহয়। ৰিস্টাৰ্ট ফ্ৰম দ্য বিগিনিং, কাৰণ
সিলেবাস অকনমান ডাঙৰ কোৱেশ্চনৰ প্যাটাৰ্ন অকনমান চেঞ্জ হৈছে আৰু মই বাৰে বাৰে কৈছো এইবাৰৰ কিন্তু ক্লাছ 10ৰ বেচৰ এটা দায়িত্ব আহি পৰিছে অসম তোমালোকক চাব যে তোমালোকে কি ৰিজাল্ট কৰি আনা কাৰণ তোমালোকৰ ওপৰত এটা বহুত ডাঙৰ গুৰু দায়িত্ব আহি পৰিছে বুলি ক'ব পাৰো আমি 18 আচ্ছা বঢ়িয়া মাই ফ্ৰেন্ড এণ্ড গাইড মিটিং নাও কেইজন মানুহ আছে ইয়াত মানুহ কেইজন আছে কোনোবাই ভাবিছা নেকি ইয়াতে মানুহ দুজন আছে বুলি মাই ফ্ৰেন্ড এজন মাই গাইড এজন নে কোনোবাই ভাবি আছা এজনে মানুহ আছে স্যাৰ ইয়াতে কাৰণ আমি ইয়াতে মাইটো একবাৰে ইউজ কৰিছো দুজন মোৰ বন্ধু সেইজনে মোৰ গাইড মোৰ বন্ধু কাম পদ কেনেকে গম পালো স্যাৰ আপুনি কেনেকে গম পালে এটো পিকচাৰ দিয়া নাই কাৰ্টুন দিয়া নাই কেনেকে গম পালো এজন মানুহ কাৰণ মাই আমি কেইবাৰ ইউজ কৰিছো একবাৰ ইউজ কৰিছো যদি মই আৰু একবাৰ ইয়াতে কলো হেতেন মাই ফ্ৰেন্ড এণ্ড মাই গাইড in that case we would refer to two different persons but we are using my only once that means eito ejone manu ketia attend kori ase timer clue hodai sam ami now bortomane kori ase so ei keta hobo noare ar to nohoy it should be is attending be the answer we are looking for moving to 19 I suddenly felt that I okay beya kotha eta hoy gol parts to basote thoi ahil so no problem I suddenly felt that but ami grammatically sao keita kam hoise yate duta kam hoise eta mur feeling aisil mane past tense or kotha felt aru eta moi parts to basot thoi ahilu so that means ei kam to agote hoise this action happened prior to this realization so it should be had left paisa to bolage enuka question age pise bahut korisa the train had left before we reach the station type of problem paisa 20 some of the questions require logic some of the questions mane etat ke beshi ako plural ako na bhabiba yate s ahibo noare so it should be habitual require logic be the answer we are looking for another grammar homework question for you 5 number to disilu aru 21 to dilu je kitai video to sai asa for them sobore karone sage nohoy keijon mane jodi bad dile kotha nai so many passengers hurt in an accident yesterday that is your homework kam to hoy hoise joa kali saba options ase a b c d 5 and 21 I'll be waiting for your responses tiger in the zoo such a lovely poem nohoy যত আমি স্বাধীনতাৰ কথা পাতো যে জীৱ জন্তুৰ স্বাধীনতা থাকিব লাগে কাৰণ আমি কওঁ এটা কথা যেনেকে মানুহৰ স্বাধীন জীৱন ইজ নেচাৰেল ঠিক তেনেকে জীৱ জন্তুও স্বাধীনতা বিচাৰে তেওঁলোকেও এটা ফ্ৰীডম দে ডিজাৰ্ভ ইট অফ কোৰ্স সো why is the tiger in quiet rage খুব আহে quiet rage to কি অক্সিমৰন why is the tiger in quiet rage কিহৰ কাৰণে মুভমেন্ট ৰেষ্ট্ৰিক্টেড freedom cartel not fed properly নহয় মন কৰিবা কেতিয়াবা অপশনস বিলাক খুব এনেকে দিয়ে কোনবাই ভাবিব পৰা এইটো হয় আনসার টিক কৰি দিলু pay attention to this kind of options both kind দিয়া আছে নহয় a আৰু b দি পেলাই both movement restricted and freedom cartel তো ইয়াতে বেস্ট অপশন হ'ব আমাৰ d না কি a or b only তো অপশন আমি d গলো মুভিং অন expression length of the cage contrast with the contrast মানে এটা বিপৰীত এটা অ্যাঙ্গেল দিছে যে বাঘটোৰ যেখিনি লিমিটেড স্পেস আছে কেজৰ চিৰিয়াখানাৰ ভিতৰত তাৰ লগত আমাৰ পয়েটে কি তুলনা কৰিছে the expression length of the cage contrast with contrast opposite so it can be this length of the body নহয় expanse of the brilliant sky নহয় expanse মানে পরিখৰ so expanse of the tiger's territory in the jungle be the answer going with option D he stalks in his vivid stripes vivid মানে bright স্পষ্ট so stripes refer to bagor gad jitu doradori as jeneke zebra stripe black and white so bagor gad thoka stripes bilake bujaise ase ne kiba option tenukwa the pattern on the body of the tiger baki to hobo noare birds no hoy dress of the zoo no hoy grass on the forest no hoy 25 he should be snarling aru eta bhal question he should be snarling mane making that angry sound bagor jitu gorjon jitu bage শব্দ কৰিব খঙতে তো সেই খংটোৰ ক্ষেত্ৰত খুদিছে যে the tiger in this line is in a state of snarling যদি কৰিব পাৰিলে হেতেন তেও কি হ'ব excitement pride pain নে aggression তেও অকনমান খং দেখাইছে তাতে it should be aggression না কি বাকি जो
सारा ऑप्शन दिया हुआ है आंसर शुड बी 8 4 मोर टू गो The tiger in the zoo is expected to बढ़िया क्वेश्चन एटू এনেকুৱা ধৰণৰ কোৱেশ্চনে কয় কনসেপচুৱেল কোৱেশ্চন সো টাইগাৰক জুত থকা টাইগাৰৰ পৰা আমি কি এক্সপেক্ট কৰো এই কবিতাটোত বাৰু আমি গম পালো যে দা টাইগাৰ ইগনোৰস দা ভিজিটৰ্স হয় ইয়াতে বাঘটোৱে আওকান কৰে ইগনোৰ কৰে ভিজিটৰ কিটাক কিন্তু হোৱাট ইজ এক্সপেক্টেড কোৱেশ্চনটো চাবা হোৱাট ডাজ হি ডু বুলি কোৱা নাই হোৱাট ইজ এক্সপেক্টেড ফ্ৰম দা টাইগাৰ ইন দা জু চাৰ্জ দা ভিজিটৰ্স নহয় ভয় খোৱা নহয় ইগনোর দ্য ভিজিটর্স তেও করে কিন্তু আমি এক্সপেক্ট কি করু যে বাঘে আমাক এন্টারটেইন করিব বড়িয়া কোশ্চেন এনেকুৱা কনসেপচুয়াল বিলাক দেখা হয় তোমালোকৰ যে টাইগার ইন দ্য জু ইজ এক্সপেক্টেড টু এন্টারটেইন মনোৰঞ্জন দিব মানে টু দ্য ভিজিটর্স 27 The voice of the patrolling cars shows that the tiger is patrolling কাৰৰ শব্দয়ে শুনায় বুজায় যে বাঘটো ক'ত আছে ন্যাচারাল হ্যাবিটেটত আছে মানে ফরেস্টত বা জঙ্গলত নহয় পেট্রোলিং কার কোঠু না পাবো away from the natural habitat হবো পারে near the water hole হবো নোৱাৰে at the edge of the jungle হবো নোৱাৰে yes b is the possible answer away from his natural habitat মানে precisely কোড আছে চিৰিয়াখানাৰ ভিতৰত আবদ্ধ হৈ আছে The expression length of the cage describes the inadequate মানে কম থকা জানা adequate মানে পৰ্যাপ্ত inadequate মানে কম থকা inadequate dash provided to the tiger inadequate কি food restriction care নে space inadequate space provided to the tiger কারণ length of the cage এটা limited space অতেও ঘুৰা ফিৰা কৰি আছে penultimate question What was the likely response that the postmaster expected? Oh, postmaster answer question ta ahi goise ekonai ahilo korilao. What was the most likely response that the postmaster expected in Lencho's second letter to God? Kenuka dhonor eta teor mane response teo bisarisil যে লেঞ্চো কৃতজ্ঞ হক গ্রেটিটিউড থ্যাঙ্কফুল গ্রেটিটিউড মানে ধন্যবাদ দিয়া কয় ন আই গ্রেটফুল টু ইউ সো নট সরি নট সরো নট কমপ্লেইন নট ইন্ডিগনেশন মানে হতাশ ইন্ডিগনেশন মিন্স হতাশ হওয়া ইট শুড বি গ্রেটফুল গ্রেটিটিউড according to the poet where should the tiger ideally be aru eta concept based question কবি জনৰ মতে লেসলি নৰিস is the poet নাম বিলাকো ভালকে চাবা রাইটাৰৰ নাম অথৰৰ নাম and this and that so according to the poet where should the tiger ideally be বাঘটো আসলতে ক'ত থাকিব লাগে তো এটা কথাই বুজাব খুদিছে আমি কলুৱে যে বাঘৰ যেনেকে মানুহৰ এজন স্বাধীনতা বা ফ্ৰীডম ইজ এসেনশিয়াল ৰাইট exactly the animals also deserve to live a free life so zoo hobo noare hoine ki hobo pare entertaining the visitors the zoo hobo noare snarling resting under the sun outside the cage ei tinta to zoo e hoi gol to snarling around the houses at the jungle's edge be the answer we are looking for so hope ei video to olop holeo tumalokok kiba eta sohay koribo tumalokor upcoming unit testor karone so with this we are signing off for the day duta homework kane rokhi thakim and amar channel to like share or subscribe koriba logor khini koba aru if you feel যে আমি এটা ডিটেইল অ্যানালাইসিস কৰিব পাৰো সো আমাৰ প্ৰগ্ৰামৰ লগত তোমালোকে জড়িত হবা ডিটেইলস are given in the video itself thank you for watching all the best